इतिहास में इस बात का जिक्र हमेशा होगा कि भारतीय पुरुष दो वायरस से अकेले लड़े थे, एक कोरोना दूसरा सुनोना। सो फ्रेंड्सসকল আপোনালোকে নিশ্চয় গম পালে যে আমাৰ ইণ্ডিয়াত 59টা চাইনিজ এপ বেন কৰি দিছে। তাৰ ভিতৰতো এটা আপোনালোকৰ জনপ্ৰিয় টিকটক এপো বেন কৰি দিছে। সো ফ্ৰেন্ডসকল মই আজি আপোনালোকক জনাম যে আপোনালোকে কেনেকৈ আপোনালোকে টিকটক দ্বাৰা আপোনালোকে বেলেগ এটা এপ্লিকেশনত বেলেগ এটা এপ্লিকেশনত সেম আপোনালোকে টিকটক দ্বাৰা ভিডিও বনাব পাৰিব। সো ফ্ৰেন্ডস স্বাগতম জনাইছো আমাৰ আসাম আনকিট টেক ইউটিউব চেনেল। যদি আপোনালোকে এই চেনেলটো নতুনকৈ আহিছে তেতিয়াহ'লে এই চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সো ফ্ৰেন্ডসকল মই আহি গ'লো মোবাইল স্ক্ৰীনত। প্ৰথমতে আপোনালোকে কি কৰিব, আপোনালোকে প্লে ষ্ট'ৰ অপেন কৰি ল'ব। প্লে ষ্ট'ৰ অপেন কৰাৰ পাছত আপোনালোকে ইয়াত সাৰ্চ কৰি ল'ব। আপোনালোকে এইটো দেখি পাইছে ৰূপছ, আপোনালোকে এই এপখন ইনষ্টল কৰি ল'ব। ইনষ্টল মই আগৰ পৰা ইনষ্টল কৰি থৈছোঁ, বৰ্তমান মই নকৰোঁ, আপোনালোকে ইনষ্টল কৰি ল'ব। ইনষ্টল কৰা আপোনালোকে ইয়াত ৰেটিং দেখি পাইছে, যিহেতু ৰেটিং 4.17 আৰু 50 মিলিয়নতকৈ অধিক মানুহে ডাউনলোড কৰিছে। আৰু সবতকৈ ভাল কথা হ'ল এইটো আমাৰ ইণ্ডিয়াৰ যিটো আপোনালোকে দেখি পাইছে এইটো ইণ্ডিয়ান এপ হয়। আপোনালোকে একো এনেকুৱা আপোনালোকে যদি ইয়াত টিকটক লিখা যদি আৰু কেতিয়াবা ভিডিঅ' আপোনালোকে ইয়াত বনাব ষ্টাৰ্ট কৰে তো আপোনালোকে এইটো কেতিয়াও বেন নহয়। আপোনালোকে দেখি পাইছে ৰূপছ মেড ইন ইণ্ডিয়া ফৰ ইণ্ডিয়া এভেইলেবল 10+ ইণ্ডিয়ান লেংগুৱেজ। সো ফ্ৰেন্ডসকল ইনষ্টল কৰাৰ পাছত আপোনালোকে কি কৰিব, এইটো অপেন কৰি ল'ব। অপেন কৰাৰ পাছত আপোনালোকে কিছুমান আপোনালোকে লেংগুৱেজ সিলেক্ট কৰিব লাগিব। আপোনালোকে কি কৰিব, আপোনালোকে লেংগুৱেজ সিলেক্ট কৰি লওক। আপোনালোকে যোনটো ভাষাৰ সিলেক্ট কৰিব খোজে, তোমাৰ ইংলিছ লেংগুৱেজ সিলেক্ট কৰি লৈছোঁ। ইংলিছ লেংগুৱেজ সিলেক্ট কৰাৰ পাছত ফ্ৰেন্ডসকল আপোনালোকে কি কৰিব লাগিব, আপোনালোকে ইয়াত নম্বৰ দিব লাগিব। আপোনালোকে যিটো নম্বৰ ইউজ কৰে বা আপোনালোকে বেলেগ নম্বৰো দিব লাগিব। যিটো এটা OTP আহিব, আপোনালোকে ইয়াত ফিল আপ কৰিব লাগিব। মই নম্বৰ দি দিছোঁ। নম্বৰ দিয়াৰ পাছত আপোনালোকে এই কিনাৰফালে দেখি পাইছে সেন্ড OTP বুলি লিখা আছে, আপোনালোকে তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পাছত অকণমান ৰৈ যাব। আপোনালোকে ৰৈ যোৱাৰ পাছত আপোনালোকে ভেৰিফাই কোডটো আহিব, OTP যিটো অট'মেটিকেলি ভেৰিফাই হৈ যাব। আৰু আপোনালোকে ইয়াত যদি ফাৰ্ষ্ট ইনষ্টল কৰি পিনে আপোনালোকে একাউণ্ট খোলে তেতিয়াহ'লে আপোনালোকৰ 1000 কইনছ দিব। কইনছৰ কথা মই আপোনালোকক পাছত কৈ দিম বাৰু। আপোনালোকে কি কৰিব, এইটো এলাউ কৰি ল'ব। আপোনালোকে ইয়াত ভিডিঅ' দেখি পিনে আপোনালোকে আপোনাৰ একাউণ্টত ক্ৰেডিট আপোনালোকে পইচাও ট্ৰান্সফাৰ কৰিব পাৰিব আপোনালোকে। সো আপোনালোকে ইয়াত দেখি পাইছে টিকটকৰ দৰে দেখিব। আপোনালোকে ইয়াত লাইক বুটাম আছে, আপোনালোকে দেখি পাইছে। ইয়াত আপোনালোকে যদি হোৱাটছআপত যদি শ্বেয়াৰ কৰে তেতিয়াহ'লে আপোনালোকে ইয়াৰ পৰা হোৱাটছআপতো শ্বেয়াৰ কৰিব পাৰিব, আপোনালোকে ডাউনলোডো কৰিব পাৰিব। তাৰপাছত আপোনালোকে ডুইট কৰিম বুলি ক'লে ডুইট কৰিব খোজে তেতিয়াহ'লে আপোনালোকে ইয়াৰ পৰা ডুইটো কৰিব পাৰিব। আৰু যদি আপোনালোকে ইয়াত যেনেকুৱা কেটেগৰী আপোনালোকে বিটছ, হাহা টিভি, সোল কুইটছ, ইয়ৰ ফিটনেছ, ফিল্ম, আপোনালোকে যেনেকুৱা ধৰণৰ ইয়াত বিচাৰে তাৰপাছত আপোনালোকে যেনেকুৱা টিভিত যাব তেতিয়াহ'লে আপোনালোকক অনলি কমেডি ভিডিঅ' ওলাব। আপোনালোকে এনেকৈ কেটেগৰী চিলেক্ট কৰি ল'ব পাৰিব। আৰু আপোনালোকে কেনেকৈ ভিডিঅ' বনাব আপোনালোকে ইয়াত দেখি পাইছে কেমেৰা। আপোনালোকে কাৰোবাক যদি ফ'ল' কৰিব খোজে তেতিয়াহ'লে আপোনালোকে ইয়াত প্লাছ ফ'ল' বুটামটো আপোনালোকে দেখি পাইছে, তাৰপৰা আপোনালোকে ফ'ল' কৰিব পাৰিব। আপোনালোকে কিনাৰফালে দেখি পাইছে কেমেৰা আইকন দিয়া আছে, আপোনালোকে ইয়াত আপোনালোকে ভিডিঅ' এলাউ পাৰ্মিশ্যন বিচাৰিব, এলাউ কৰি দিব। এলাউ কৰাৰ পাছত আপোনালোকে দেখি পাইছে কেমেৰা অ'পেন হৈ গ'ল। কেমেৰা অ'পেন হোৱাৰ পাছত আপোনালোকে ইয়াত কেইবাটা ধৰণৰ ফিল্টাৰ ইফেক্ট আছে, আপোনালোকে ইয়াৰ পৰা সিলেক্ট কৰি পিনে ভিডিঅ' বনাব পাৰে। তাৰপৰা আপোনালোকে ইয়াত দেখি পাইছে জুম 2x 4x জুম। সেম আপোনালোকে ইয়াত টিকটক আগৰ যেনেকুৱা টিকটক ভিডিঅ' আপোনালোকে বনাইছে, আপোনালোকেতো এক্সপিৰিয়েঞ্চ হ'ব টিকটক বনোৱা, তো তেতিয়াহ'লে আপোনালোকে ইয়াতো সেম টিকটক লিখা বনাব পাৰিব। যিহেতু এইটো আমাৰ ইণ্ডিয়াৰ এপ হয়, ৰূপছ এপ আমাৰ মানে ইণ্ডিয়াৰ। আপোনালোকে দেখি পালে ৰূপছ আপোনালোকে ইনষ্টল যেতিয়া কৰিব আপোনালোকে ৱাট ইজ নিউজত গৈ পিনে চাই ল'ব, চব আপোনালোকে বুজি পাই যাব। চ' আপোনালোকে তেনেকুৱা আপোনালোকে টিকটক ভিডিঅ' বনাব পাৰিব। আৰু যদি আপোনালোকে ইয়াত এবাৰ টিকটক বনায়, এতিয়াতো চবেই কি হ'ল টিকটক বেন হৈ গ'ল। টিকটক বেন হোৱাৰ পাছত আপোনালোকৰ যিমান টিকটক ইউজাৰ আছিলে সব এইটো এপে ইউজ কৰিব, কাৰণ এইটো এপ ইউজ কৰাৰ পাছত এতিয়া কোনো আৰু আপোনালোকে ইণ্ডিয়াত একো বেন কৰিব নোৱাৰে, কাৰণ এইটো
এইটো এপ ডেভেলপাৰ এইটো ইণ্ডিয়াৰে ডেভেলপাৰে হয় আপোনালোকে একো টেনশ্যন ল'ব নালাগে ভিডিঅ'টো চাই যদি আপোনালোকক ভাল লাগিলে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনখনো প্ৰেছ কৰি ল'ব যাতে এনেকুৱা আছামিছৰ টিপ এণ্ড ট্ৰিক আপোনালোকে শিকিব পাৰিব চ' ফ্ৰেণ্ডসকল আগবাঢ়ো নেক্সট ভিডিঅ'লৈ ধন্যবাদ